মহা সৈন্যতাই বিৰাজ কৰিছে গুৱাহাটীৰ ৰেলৱে ষ্টেচনত। যাত্ৰীৰে গিজ গিজাই থকা ষ্টেচনত এতিয়া কেৱল নিমাওমাও পৰিৱেশ। মৰিশালিৰ নিস্তব্ধতা বিৰাজ কৰিছে সদাব্যস্ত গুৱাহাটীৰ ৰেলৱে ষ্টেচনত। চাৰিওফালে কেৱল মহাশূন্যতা, নীৰৱ নিস্তব্ধ ষ্টেচনৰ প্ৰতিটো কোঠা, চাৰিওফালে কেৱল শূন্যতা, শূন্যতা আৰু শূন্যতা। নিজম হৈ পৰি ৰৈছে দূৰণিবতীয়া যাত্ৰীৰ প্ৰতিটো জিৰণি কোঠা, এলাগি হৈছে যাত্ৰীৰ টিকট সংগ্ৰহৰ প্ৰতিটো কাউণ্টাৰ। প্ৰতিটো প্লেটফৰ্মেই আজি শূন্যতা। কাহানিও নেদেখা আৰু পৰিকল্পনা কৰিব নোৱাৰা গুৱাহাটী ৰেলৱে ষ্টেচনৰ এয়া শুকুৰবাৰৰ দৃশ্য। কৰোনা প্ৰতিৰোধৰ বাবে প্ৰধানমন্ত্ৰীৰ দেশজুৰি 21 দিনীয়া তলাবন্ধ ঘোষণাৰ পাছত এইদৰে নিমাওমহ পৰিৱেশে বিৰাজ কৰিছে ষ্টেচনটোত। সময়ে সময়ে নিস্তব্ধতা ভংগ কৰিছে কেৱল ষ্টেচনটোত কৰ্তব্যৰত ৰেল আৰক্ষীৰ জোৱানসকলে। ভিডিঅ' জাৰ্নেলিষ্ট পাপু আহমেদৰ সহযোগত কনক শইকীয়া, ৰিপৰ্ট, আসাম।